নমস্কাৰ। আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ ৰূপালী বৰ্ষ উপলক্ষে আয়োজন কৰা আজিৰ এই অনুষ্ঠানত আমি এটা পদ্ধতি অৱলম্বন কৰিছিলোঁ। পদ্ধতিটো হ'ল যে আমি আকাশবাণীত এটা ঘোষণা দিছিলোঁ। ঘোষণাটো হ'ল ভূটান এজনকে আহিব, আপোনালোকক গীত শুনাব, আৰু আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে তেখেতে সুধিব পাৰে। আৰু চিঠি পৰাপক্ষত যাতে পোষ্ট কাৰ্ডত এটা প্ৰশ্নহে লিখে। এই পদ্ধতি অৱলম্বন কৰাৰ পিছত আমি সময় দিছিলোঁ 15 দিন, ঠিক 15 দিন নহয়, 13 দিন। 13 দিনৰ ভিতৰত আমি চিঠি পাইছিলোঁ এইখিনি। ইয়াত 2000ৰো অধিক চিঠি আছে। শেষত কীৰ্তি কমল ভূঞা, আকাশবাণীৰ সঞ্চালক আৰু কেইবাজনো বিষয়া কৰ্মচাৰী বহি চিঠিখিনি পঢ়িবলৈ আৰম্ভ কৰিলে। পঢ়িবলৈ দেখা গ'ল যে একেধৰণৰ প্ৰশ্ন ভালেখিনিত আছে, আৰু গতিকে তাৰ পৰা বিচাৰি বিচাৰি 20খনমান চিঠি লোৱা হ'ল। 20খনত ভাষা বেলেগ হ'লেও প্ৰশ্ন প্ৰায় একে। এতিয়া সেই প্ৰশ্নখিনি আমি ভূপেন হাজৰিকাক সুধিম, আৰু প্ৰশ্ন উত্তৰ দিয়াৰ লগতে ভূপেন দাদা গান গাবই, সেইটো চবেই জানে। ভূপেন দা, আহক ইয়াতে হেৰি কৰোঁ। আপুনি কথা কোৱাৰ আগতে এটা প্ৰশ্ন আছে, যিটো প্ৰশ্ন সুধি ল'লেহে কথা পতা সুবিধা হ'ব। এই চিঠিখন লিখিছে মনোহৰ ছেত্ৰী আমনি বাগানৰ পৰা। লিখিছে, ডক্টৰ ভূপেন ককাইদেউ, আজি বহু বছৰ আপুনি আমাৰ অসমত গীত গোৱা নাই, থাকে হেনো বোম্বাইত। গীত গাই পৰিচালনা কৰে হিন্দীত, অসমীয়া মাত কথা পাহৰি গ'ল নেকি বাৰু? মই যেতিয়া নিউয়ৰ্কলৈ যাওঁ গভৰ্ণমেণ্ট স্কলাৰ হৈ পেলাই, নিউয়ৰ্ক চহৰখনত তেতিয়া বেছি ভাৰতীয় নাছিলে। ভাৰতীয় নাছিল কাৰণে আমি ভাৰতীয়বিলাকে ইটোৱে সিটোৰ ভাষা ক'ব নোৱাৰি বৰ দিগদাৰী লাগিছিল। তাত প্ৰায় 3 বছৰ আছিলোঁ, প্ৰায় 4 বছৰে আছিলোঁ। যেতিয়া অসমীয়া মানুহ বেছি নাপাওঁ কথা পাতিবলৈ, তেতিয়া কি কৰোঁ জানে? তাতে চিৰিয়াখানা এটা আছে নিউয়ৰ্কত, তাতে অসমীয়া গড়টো থাকে নাই, সেই অসমীয়া গড়টোৰ লগতে কথা পাতোঁ। আৰু মোৰ লগত বঙালী ল'ৰা এজন আছিলে, ডক্টৰ অমৰ সান্যাল, খুব ডাঙৰ ফিজিক্সৰ স্কলাৰ। তেওঁ বঙালী, তেওঁ বঙালী মানুহো বেছি নাপায় আমাৰ ইউনিভাৰ্চিটিত। গতিকে তেওঁৱে মই ওলাওঁ দেওবাৰে চিৰিয়াখানালৈ যাওঁ। চিৰিয়াখানালৈ গৈ অমৰ সান্যাল যাই হেৰিলে, এই ৰয়েল বেংগল টাইগাৰ টোটালি, ই ক'লে, চালা তুই বাঙালী, তুই ভুলে গেলি আমাকে, হ্যাঁ তোর বাড়ি সুন্দরবন, আমার বাড়ি বালিগঞ্জ সার্কুলার রোড, হ্যাঁ তুই ভুলে গেলি বাংলা। মই অসমীয়াতে কম কি, ওই কাজিরঙার হেৰি, মোর ঘর তেজপুরত, তোর ঘর কাজিরঙা। এতিয়া একেবারে ইংরাজি মানে অসমীয়া নকোয়াই হলি, অসমীয়া নকোয়াই হলি। সেই মোৰ প্ৰশ্নটো যেনেকুৱা আছিল, ঠিক তেনেকুৱাই হ'লে এইটো প্ৰশ্ন। ঠিক তেনেকুৱা ধৰণৰ প্ৰশ্ন আৰু কেইবাটাও আছে, ধৰক অগ্নিযুগৰ ফিৰিঙতি মই নতুন অসম গঢ়িম, কিন্তু আজি আপুনি নিজে অসম এৰিয়া ধৰি আছে খুব। এইখিনিতে এখন চিঠি আছে আৰু দৰ্শক মানে শ্ৰোতা আমাৰ মাজত আছে। এইখন হ'ল নিৰ্মল কুমাৰ দত্তৰ চিঠি, অকণ অদিতৰ মেলা নিৰ্মলা, আপুনি ইয়াত আছেই। মই মানে আপোনাৰ চিঠিখন যদি আপোনাৰ মুখেৰে পঢ়ি দিয়ে, ভূপেন দাই উত্তৰটো দিয়ক। ভূপেন দা, আজি বহুত বছৰ একেৰাহে আপোনাৰ পৰা আমি নতুন গীত শুনা নাই, মানে নতুন সুৰৰ গীত। শেহতীয়াভাৱে যদি এখন কথাছবি, হিন্দী কথাছবি আপুনি সংগীত পৰিচালনা কৰিছে, তাৰ সুৰবোৰ সেই পুৰণি অসমীয়া গীতৰে সুৰ। উদাহৰণস্বৰূপে এক পলৰ পৰা আৰম্ভ কৰি এক পল, তাৰপিছত উদালি, তাৰপিছত সাজ, দৰমিয়া, আৰু আনখন হৈছে বোধ কৰোঁ মুজে মঞ্জিল মিল গয়া। তাত গোটেইবোৰ গীত সেই পুৰণি অসমীয়া সুৰৰ। তাৰ কাৰণ কি, আপুনি নতুনকৈ গীত সুৰ দিয়া নাই নেকি? ফিল্ম ইণ্ডাষ্ট্ৰী, বিশেষকৈ হিন্দী ফিল্ম ইণ্ডাষ্ট্ৰীটো এটা ইণ্ডাষ্ট্ৰী, সেইটোত প্ৰায়
প্ৰায় গীত যেতিয়া ৰচনা কৰা হয় কৰিবলৈ কোৱা হয় তেতিয়া যিজন সংগীত পৰিচালনা কৰা মানুহ থাকে যেনে 1940 চনৰ মাজত গোটেই ফিল্ম ইণ্ডাষ্ট্ৰীৰ ফিল্মৰ গানখিনি আইদাৰ কৰ্ণাটকীত হৈছিলে প্ৰভাত ষ্টুডিঅ'ত আনহ'লে নিউ থিয়েটাৰ্ছত হৈছিলে আধুনিক বঙালী গানৰ আৰ্হিত গতিকে শচীন দেৱ বৰ্মন যেতিয়া পূৰ্ব ভাৰতৰ গোটেইখিনি মিঠা নদীৰ সুৰ পেলাই সুৰ লৈ গৈ আৰু সেইবিলাকো সুৰ হুবহু হুবহু এটা ফৰ্ম মিনি শচীন দেৱ বৰ্মনে কাঁদিবনৰ ফাগুনো গেলেটো নানা ধৰণৰ সমন্বয় কৰি কৰাৰ পিছত সেইটো তেতিয়া আৰু বঙালী সুৰ হৈ নাথাকে সেইটো ইউনিভাৰ্চেল সুৰ হৈ যায় গতিকে শচীন দেৱ বৰ্মন যেতিয়া বম্বেলৈ গ'ল তেতিয়া পূৰ্ব ভাৰতৰ মাটিৰ গোন্ধ লৈ গ'ল লৈ গৈ ইউনিভাৰ্চেল ইণ্ডিয়ান সুৰ কৰিলে তেনেকৈ গোলাম হায়দৰে পাঞ্জাবী লোকসংগীত আনি ভৰাই দিলেহি ৰজন জনাই দিলেহি আমাৰ তেতিয়া তাহানিৰ ভাৰতীয় ফিল্ম মিউজিক ভূপেন হাজৰিকা বোলা মানুহটোৱে ডোলাটো একাবে কাবা তেৰে কঢ়িয়াওঁ কঢ়িয়াওঁ সেইটোত মই পাঞ্জাবী লোকসংগীতৰ সুৰ লৈছিলোঁ বৰ বৰ মানুহৰ ডোলা এইটো বিহুৰ পৰা লৈছিলোঁ গতিকে এইবিলাক লোকসংগীত যিবিলাক একোজন একোজন মানুহে তৈয়াৰী কৰে সেইবিলাক লোকসংগীত লোকসংগীতৰ আধাৰত কৰা ক্ৰিয়েটিভ সুৰ হৈ যায় যি হওক তথাপি মানুহজনৰ সৈতে এটা গোন্ধ সুগন্ধ থাকে সেই সুগন্ধ ভূপেন হাজৰিকাই লৈ গৈ এই যে গীতবিলাক দিছে এইবিলাক গীতবিলাক মই দিব খুজিছোঁ বুলি দিয়া নাই প্ৰডিউচাৰ ডিৰেক্টৰ সকলোৱে লেখক সকলোৱে বিচাৰে দাদা এইখিনিতে চাৰিটা গান লাগে এতিয়া সুৰ বিচাৰি শুনিবলৈ বিচাৰে তেতিয়া দেখে যে নহয় এইটোৱেই ভাল তো সেইটো ভাল যেতিয়া তেতিয়া ডিৰেক্টৰ ৰাইটাৰ আনকি কেমেৰামেনকো সুধিব লাগে যে তুমি কি শ্বট ল'বা এইখিনিত মই এই সুৰত ইয়াৰ পৰা এইটো নোটৰ পৰা সেইটো নোটলৈ নিম দে গতিকে নতুন সুৰ দিয়া নাই নেকি নহয় এনেই সাতটাইটো স্বৰ থাকে চাৰে আমাৰ পাতা নিছে এইকেইটাৰে পাৰ্মনেশ্যন কম্বিনেশ্যন কৰি কৰি একোটা একোটা সৃষ্টি হয় গতিকে এইটো অমূলক বোধহয় কথাটো ভাবা যে নাই এওঁ নাই কৰা নেকি নতুন সুৰ কৰা নাই নেকি কৰিছোঁ বহুতো কৰিছোঁ আজি বহুতো বছৰে মই ইয়ালৈ ভালকৈ গান গাবলৈ অহা নাই আগতে সদায় লেখোঁ আগৰ দিনা পিছদিনা সুৰ দিওঁ তাৰ পিছদিনা কোনো বিহুত গাই দিওঁ তাৰ পিছদিনা অল ইণ্ডিয়া ৰেডিঅ'ত ৰেকৰ্ড কৰি দিওঁ তাৰপিছত সেইটো তিনিদিনমানতে পুৰণাই হৈ যায় আৰু পুৰণা হয় এনেকুৱা পুৰণা হয় যে এতিয়াও পুৰণা নহয় আৰু যেতিয়া মই নতুন গান গাব খোজোঁ এতিয়া মই পৰহি গান এটা লিখিছোঁ আৰু লেখোঁ লিখি আছোঁৱেই লিখি আছোঁৱেই কিন্তু অসমত গান গোৱা নাই কাৰণে আপুনি শুনা নাই আমাৰ নিৰ্মলে শুনা নাই এইকাৰণে যে মোক প্ৰায় যোৱা 10 বছৰ মানে মোক কোনো অল ইণ্ডিয়া ৰেডিঅ' গুৱাহাটীয়ে মতা নাই গাবলৈ সেই মতা নাই মোৰ মোৰ দুখতে হৈছে সেইটো মই হয়তো নাহোঁ কিন্তু এইটো কমপ্লেইন কৰা নাই মই কথাটো হৈছে কি মই আগতে কৰিছিলোঁ কি গান এটা লিখি পিছদিনা গাই দিলোঁৱেই ক'ৰবাত তাৰ পিছদিনা ৰেকৰ্ড হ'লেই তাৰপিছত অনুৰোধৰ আচৰত আহিলেই গতিকে এনেকৈ মোক মই কৰা নাই নহয় মই পাৰ্মনেশ্যন কম্পিটিশ্যন কৰিব লাগে এতিয়া যেনে এক পল বোলা ছবিখনত বিয়া এখন দেখুৱাব লাগে অসমীয়া বিয়া গতিকে মই দূৰৈকে পুখুৰী ভাঙি পেলাই এটা কিবা দিছোঁ কিন্তু দেখিছোঁ যে যেতিয়া বুকু হমম কৰে মোৰ এতিয়া মনত আছে বুকু হমম কৰে যেতিয়া গাওঁ তেতিয়া আমাৰ সৰ্বেশ্বৰ চক্ৰৱৰ্তী আছিল মণিৰাম দেৱানৰ পৰিচালক তেতিয়া আৰু মোৰ মাও তেতিয়া হেৰাই গৈছে তেজপুৰত হেৰাই গৈছে মানে ক'ত ক'লৈ গ'ল নাজানোৱেই তাৰপিছত সৰ্বেশ্বৰ কলাইদেৱে কৈছে যে এটা গান লাগে আকাশৰ আকাশ মেঘাচ্ছন্ন হৈ গৈছে গতিকে তুমি এটা গান লিখা তেতিয়া মই বুকু হম হম কৰে মোৰাই কোনে নিদ্ৰা হৰে মোৰাই
পুত্ৰ হৈ মই কি মতে তৰ, এইটো কি বিহু নে বৰগীত নে কি, এইটো এইটো ভূপেনীয়া গীত নে অসমীয়া গীত নে কাৰোবাৰ গীত, সেইটো গম পালোঁ যেতিয়া ৰাজস্থানী ছোৱালী এজনে কান্দিব খুজিছে, বিধৱা হৈছে, তেতিয়া ডিৰেক্টৰ গুলজাৰ সকলোৱে কৈছে দাদা হ'ব যে বুকু হম হম কৰে মৰাই অ' দিছে না, তেওঁলোকে দিলোঁ এনেকুৱা হ'ল, এইটো নেশ্যনেল এনথেম হৈ গৈছে, দিল হুম হুম কৰে, আৰু কাজিয়াও কৰিছোঁ মই বোলো ৰ এইটো এই হুম হুম শব্দটো থাকিব লাগিব, মই কৈছোঁ যে হম হম যদি নহয় প্ৰথমে লিখিছে, মই বোলো লেখ গুলজাৰ আমাৰ ওৱান অফ দ্য গ্ৰেটেষ্ট গ্ৰেটেষ্ট ৰাইটাৰ্ছ অফ ইণ্ডিয়া, তেওঁ ক'লে মই লেখা দিল ৰুকু হম হম কৰে কথাখিনি লিখিবা, খুব লেখা এতিয়া তোমাৰ কথা দিয়া, তুমি কবি নহয় মস্ত, ৰুকু হম হম কৰে কৈছে কি দিল ঢাক ঢাক কৰে, এতিয়া দিল ধক ধক কৰে, এতিয়া নিৰ্মল যদি থাকিলেহেঁতেন মোৰ ঠাইত, এতিয়া তেওঁ সুধিলেহেঁতেন কি ধক ধকটো নকৰিবি দেই, কাৰণ ধক ধকটো কৰিলেই মাধুৰী দীক্ষিতৰ কথা মনত পৰিব। তাৰপিছত যেতিয়া হ'ল, তেতিয়া গোৱা হ'ল, গোৱা হোৱাৰ পিছত সঁচা কথা কওঁ, কেই আজি প্ৰায় ঠিক ডেৰ বছৰ দুবছৰ আগতে মই নিউয়ৰ্কলৈ গৈছিলোঁ, ৱাশ্বিংটনলৈ গৈছিলোঁ, নিউয়ৰ্কত নামিছোঁ, গৈ নামোতে পাকিস্তান ইণ্টাৰনেশ্যনেল এয়াৰৱেজৰ হেৰিখিনি সমান্তৰালভাৱে থিয় হৈছে পেছেঞ্জাৰখিনি, আৰু আমাৰ ভাৰতৰ পৰা যোৱাখিনি আমি ফ্ৰেংকফাৰ্টৰ পৰা গৈছোঁ, তাতে থিয় হৈছে, এই পাছপৰ্টটো চাই পেলাই আমি এৰি দিব, তেতিয়া মস্ত ওখ পাকিস্তানী মানুহগৰাকীয়ে মোক এনেকৈ তল ফালিলে চাই কৰি আধা বাজে হাজাৰিকা দি, মই বোলো আধা বাজে জাতি গাই এচা নগমা, অৰ্থাৎ গাই গোৱা এনেকুৱা গান, মই বোলো কেনেকুৱা গান, বোলে দিল হুম হুম কৰি, মই বোলো এইটো এইখন চৰকাৰী ছবি, নেশ্যনেল ফিল্ম ডেভেলপমেণ্ট কৰ্পৰেশ্যনৰ ছবি, দুখীয়া ছবি ৰুদালিখন, সেইখন আপোনালোকে পাকিস্তানলৈ আমি পঠিয়াই নাই, আৰু গানো পঠিয়াই নাই, আপোনালোকে শুনিলে কেনেকৈ, বোলে কাহাঁ শুনা আপুনি, বোলে ইছলামাবাদ মে, কৈছে হামলোক ভেজাই নি, বোলে নাই নাই হামলোক চোরি কৰকে পাকিস্তান কা হৰ ঘৰ মে দিল হুম হুম কৰ ৰহা হে, তেতিয়া মই ভাবিলোঁ মোৰ দাদা চাহেব ফাল্কে এৱাৰ্ডবিলাক কিবা পদ্মশ্ৰীবিলাক ইয়াতকৈ বেছি ডাঙৰ যেন লাগিল, কাৰণ গোটেই পৃথিৱীতে হুলস্থুল লাগি আছে, তেতিয়া আমাৰ হিন্দুস্তান পাকিস্তানৰ মাজত একেবাৰে মতামতিয়ে নাই, আৰু তেতিয়া কিন্তু গানেৰে কোনোবা দিন বুকু হম হম কৰে, কাৰোবাৰ বুকুত সোমাই গৈছে, গতিকে এইবিলাক ফিল্মৰ কাৰণে যিবিলাক গান তৈয়াৰী কৰা হয় সেইবিলাকত সমন্বয় থাকে, নানা কথাৰ সমন্বয় থাকে, গতিকে এইটো অসমীয়া সুৰ নে কি সুৰ, আৰু সকলোৱে জানিব, মই মৰাৰ পিছত তাত নিশ্চয় ফটো থাকিব, হেৰি ভূপেন হাজৰিকা বুলি এটা মানুহ আছিলে মৰিলে বেবী কাৰণীৰ লগতে বা মুখৰ লগতে, তাত থাকিব যে এই মানুহটোৱে পূৰ্ব ভাৰতৰ সুৰ আনিছিলে মহান ভাৰতীয় সংস্কৃতিলৈ। ধন্যবাদ ভূপেন দা, আমি বহি ল'ব নেকি, বহি লওক, স্বাভাৱিকতে এনেধৰণৰ যিখিনি চিঠি আছে সেইটো প্ৰশ্ন দাঙি ধৰিলে আৰু বহুত দীঘলীয়া হৈ যাব, গতিকে এইবাৰ আহোঁ আমি আকাশবাণীলৈ। 1948 চনৰ 1 জুলাইত আকাশবাণী গুৱাহাটী শ্বিলং কেন্দ্ৰ উদ্বোধন হোৱাৰ সময়ত আপোনালোক 8 জন অনুষ্ঠান সহযোগী আছিল সম্ভৱ, আপুনি আছিল, স্বৰ্গীয় বীৰেণ ফুকন আছিল, ফণী তালুকদাৰ ছাৰ আছিলে, তাৰপিছত সত্যপ্ৰসাদ বৰুৱা, ৰৌশন দাৰা বেগম, ৰঞ্জন বৰা, অপনী দাস, এনেধৰণে আছিলে। আকাশবাণী উদ্বোধনৰ প্ৰথম দিনটোত আকাশবাণী গুৱাহাটী কেন্দ্ৰত জননীৰ সন্তান জাগা গীতটো সমেত গ্ৰন্থৰে গোৱা হৈছিলে, আৰু শ্বিলং কেন্দ্ৰ উদ্বোধন হৈছিলে আপোনাৰ অসমীৰ মাত নামৰ এখন সংগীতালেখ্যৰে। আকাশবাণীৰ সেই দিনবোৰ আপোনাৰ নিশ্চয় মনত পৰে, 8 জুলাইৰ 1 তাৰিখ আৰু না পিছৰ দিনখিনিও। সেই মনত পৰা দিনবোৰ অলপ ক'ব নেকি, আকাশবাণীৰ তাহানিৰ আপোনাৰ দিন, আকাশবাণীৰ দিন, আকাশবাণীৰ দিন সাংঘাতিক মনত আছে, ছোৱালী বিচাৰি গৈছোঁ, মাৰ খাব প্ৰায় মাৰ খালোহেঁতেন মই আৰু চৈয়দ আব্দুল মালিকে, প্ৰথমে আহি আমাক চাকৰি এটা দিছে, প্ৰথম কথা হ'ল এই আকবৰ হায়দৰী বোলা এজন গভৰ্ণৰ আছিল আমাৰ স্বাধীনতাৰ পিছতে, তেওঁ প্ৰথমবাৰ পৰ্বত ভৈয়াম সম্প্ৰীতি সন্মিলন কৰিছিল, পৰ্বত ভৈয়াম সম্প্ৰীতি কৰিছিল
গভৰ্ণৰ আছিলে ছাৰ আকবৰ হায়দৰী। তেখেতে পৰ্বত ভৈয়াম সম্প্ৰীতি কৰিছিলে কৰাত মই ইয়াত এই বি বৰুৱা কলেজত 125 টকাত চাকৰিটো পাইছোঁ মাত্ৰ। হেম বৰুৱা ছাৰে দিছে এনে চিভিক্স পঢ়াব লাগে, হোৱাট ইজ এ ষ্টেট, হোৱাট ইজ এ, এনেতে শুনিলোঁ যে মাতিছে গান গাবলৈ। মই তেতিয়া ইতিমধ্যেই অগ্নিযুগৰ ফিৰিঙতি মই নতুন অসম গঢ়িম, নতুন ভাৰত গঢ়িম, নতুন অসম গঢ়িম, সৰ্বহাৰাৰ সৰ্বস্ব পুনৰ ফিৰাই আনিম। এইটো গান গাই আছিল। গাই থকাৰ পিছত যেতিয়া শেষ হৈ গ'ল তেতিয়া তেওঁ হেণ্ডশ্বেক দিবলৈ যেতিয়া আহিলে মোক, এই কথাটো কালি মোক অনিল চৌধুৰীয়ে মনত পেলাই দিছে, গিৰীশ চৌধুৰীৰ ভায়েক অনিল চৌধুৰী নাট্যকাৰ, তেওঁ কালি ফোন কৰি কৈছে ভূপেন মনত আছেনে, মোক সুধিলে ভূপেন হোৱাট ডু ইউ ৱান্ট, সুধিছিলে ছাৰ আকবৰ হায়দৰী। মই বোলো মোক এটা ৰেডিঅ' ষ্টেচন লাগে, হাই ৰেডিঅ' ষ্টেচনটো দিলেই, আৰু চাকৰি এটাও দিলে, চাকৰি এটা দি গুৱাহাটীত কাম কৰোঁ, খুব ষ্টাইলটো থাকোঁ একেবাৰে 625 টকা দৰমহা, হুলস্থুল লাগে, এই গ্ৰীণ গ্ৰীণ ৰেলী চাইকেল এখন কিনি ল'লোঁ, ভৰলুমুখৰ পৰা আহোঁ হে, আৰু আহি পেলাই চাওঁ যে ৰেজিষ্টাৰ উদং ৰেজিষ্টাৰখন যে থাকে আৰ্টিষ্টৰ, তেতিয়া আৰ্টিষ্ট ওলোৱাই নাই নহয়, যিকেইজনে কলিকতাৰ আধা ঘণ্টীয়া প্ৰগ্ৰেমৰ কাৰণে গৈছিল সেই সেইবিলাক মানুহ আহে কেতিয়াবা কেতিয়াবা, কিন্তু তেওঁলোকো বয়স হৈ গৈছে। এতিয়া নতুন আৰ্টিষ্ট লাগিল নহয়, আমি বিচাৰি ফুৰোঁ বিচাৰি ফুৰোঁ। আৰু কিমানখিনি বিচাৰিছা তুমি প্ৰথম ফালে, আৰু কিবা ডিটেইলছ বিচাৰিছা? ডিটেইলছ নানা ৰকমৰ আছে, যেনে প্ৰথমৰ কথা সুধিছেতো, গতিকে মই আজি নাজানো ইয়াত আছেনে নাই, ফণী তালুকদাৰ, সত্যপ্ৰসাদ বৰুৱা দাদা আছে, আছে আছে, আচ্ছা, তাৰপিছত পুৰুষোত্তম দাস দেউতো কমল কমল নাৰায়ণ চৌধুৰী আৰু পুৰুষোত্তম দাসটো কলিকতাৰ পৰা আহিছেই তেতিয়া, আৰু তাৰপিছত আছে আমাৰ চৈয়দ আব্দুল মালিক, উবৈদুল লতিফ বৰুৱা, এইবিলাক আমি চবেই আছিলোঁ, আৰু ডক্টৰ মহেশ্বৰ নাগ আছিল গাঁৱলীয়া ৰাইজ, এনেকে আমি গোটেইবিলাকে আছিলোঁ। মই এটা এবাৰ ভুল কৰি পেলাইছিলোঁ, সেইটো কৈ দিওঁ নেকি, কালি শুদ্ধ কৰা হ'ল নহয়, সেইটো শুদ্ধ কৰা হ'ল, মানে যিটো আপুনি ভুল কৰিছিলে, অঁ সেইটো ক'লে ভাল হ'ব, যিটো আপুনি ভুল কৰিছিলে প্ৰথম সেইটো নে কোনটো? নহয় নহয়, মই ইয়াত আৰ্টিষ্ট ভাৰ্চেছ অল ইণ্ডিয়া ৰেডিঅ' নাই, ইয়াত হৈছে কি, আমি বিপদত পৰিলোঁ, বীৰেণ ফুকন আছে, বীৰেণ ফুকন মিউজিকত, ময়ো মিউজিকত, এতিয়া আমি দেখিলোঁ যে এজন গায়কে ইয়াত প্ৰেমৰ গান গাই দিয়ে, আৰু সিফালৰ পৰা 8:15 আৰু যেনি ধুনীয়া ছোৱালীয়ে তাৰ পৰা গাই দিয়ে গান, তেতিয়া মেহৰাম আছানী আছিল আমাৰ মিনু মেছনীৰ বায়েক নে ভনীয়েক আছিল, মেহৰাম আছানী একেবাৰে ইন্দিৰা গান্ধীৰ নিচিনা দুৰ্দান্ত মাইকী মানুহ, তেওঁ কৈছে যে কোনোবাই প্ৰেম কৰে এই দুটা হেৰিত, কোনোবা এজন আৰ্টিষ্টে ইয়াৰ পৰা গাই দিয়ে, আৰু সিফালৰ পৰা সেই ছোৱালী আৰ্টিষ্টগৰাকীয়েও উত্তৰ দিয়ে, এই এনেকুৱা লাগে যেন গানকেইটা শুনিলে, আধুনিক গানকেইটা শুনিলে যে এওঁ যেন প্ৰশ্ন কৰিছে তেওঁ যেন উত্তৰ দিছে। এই ল'ৰাজনৰ কোনে লেখে গানবিলাক দেখোঁ যে সেইটোৰ নাম হ'ল সৈয়দ আব্দুল মালিক, আৰু সিফালে কোনে উত্তৰটো লিখি দিয়ে ইয়াক শুনিয়েই 5 মিনিটতে, সেইটো পদ্ম বৰকটকী আছেন নাই, চিঠিখন দিছে ভূপেনা, কিছু গানেৰে উত্তৰ দিব পাৰিব। এতিয়া ডাঙৰ প্ৰশ্ন এটা আছে, প্ৰশ্নটো সেইটো আপুনি শেষৰ পৰা, আপোনাৰ গীতো বহুত আছে, আপোনাৰ এই সাৰ্থক জীৱনত গীত আৰু সুৰৰ সৃষ্টিত নাৰী প্ৰেৰণাৰ কথা অলপ আমাক জানিবলৈ দিবনে? ঠিক তেনেকুৱা আপোনাৰ এই জীৱনত সাফল্যৰ আঁৰত কি ৰহস্য সোমাই আছে? আশা কৰোঁ আপুনি মোৰ প্ৰশ্নটো সাদৰে গ্ৰহণ কৰি সঠিক উত্তৰ দিব, গানেৰে দিব নে? সঠিক সঠিক গানে চানে দিম দিয়া, তেতিয়াহ'লে আমি তালৈকে আগবাৰো। আৰু কেতিয়াবা প্ৰশ্ন আছে, যিকেইটা প্ৰশ্ন দৰ্শকৰ মাজৰ পৰাও হ'ব। প্ৰেম সম্পৰ্কে লিখা চিঠিখনৰ কথা কওঁ, এইখন চিঠি লিখিছে
সময় বেছি ল'ব বুলি বাদ দিছিলোঁ। হাজু মালিতোলাৰ পৰা বিনীতা দাস এইখন চিঠি লিখিছে, মিছ হিমানী পাঠক, খাৰুৱা, নলবাৰী, অসম। প্ৰথম প্ৰশ্নটো, যিটো প্ৰশ্নৰ কথা কৈছিলোঁ, আপোনাৰ এই জীৱনৰ সাফল্যত কি ৰহস্য সোমাইছে, সেইটো হ'ল বিনীতা দাস। আৰু ইটো নাৰী প্ৰেমৰ প্ৰেৰণাৰ কথা, মিছ হিমানী পাঠক, খাৰুৱা, নলবাৰী।